আদালত চৌহদত জুবিন গার্গ, সিজিএম আদালতত জুবিন। কি অপরাধ জুবিনর? হঠাৎ বৃহস্পতিবারে সিজিএম আদালতত এনেদরে দেখা গল যুব প্রজন্মর হার্থব জুবিন গার্গক। কিয় আদালতলৈ আহিল জুবিন? সাংবাদিকর প্রশ্ন জুবিনক। না, বহাগ বিহু শেষ হল যে, সেইকাৰণে সকলোকে শুভেচ্ছা জনাবলৈ আহিলোঁ। জুবিন গাৰ্গৰ বিৰুদ্ধে 2014 চনত আজাৰা থানাত ৰুজু হৈছিল এটা গোচৰ, আৰু এই গোচৰ ৰুজু কৰিছিল কেন্দ্ৰীয় ঔদ্যোগিক সুৰক্ষা বাহিনীয়ে। কণ্ঠশিল্পীগৰাকীয়ে যান বাহন আইন ভংগ কৰাৰ বাবেই ৰুজু হৈছিল গোচৰটো। এই গোচৰৰ নিষ্পত্তিৰ বাবেই প্ৰকৃততে আদালতত উপস্থিত হৈছিল জুবিন গাৰ্গ। হয়, তেখেতক এই আদালতে তেখেতক মতাৰ বাবে মানে আইন মনা এজন নাগৰিক হিচাপে তেখেতে আজি মহামান্য আদালতৰ সন্মুখত হাজিৰ হয়। তেখেতৰ পুৰণা এটা গোচৰ আছিল, সেই গোচৰটোৰ সংক্ৰান্তত তেখেতক মহামান্য আদালতে মতাৰ বাবে তেখেত আজি আহি আদালতত উপস্থিত হয়। গোচৰটো 2016 চনৰ CISF-এ তৰা গোচৰ এটা আছিল। তেখেতৰ এয়াৰপৰ্টত এটা ঘটনা এটা ঘটিছিল গুৱাহাটী গোপীনাথ বৰদলৈ আন্তঃৰাষ্ট্ৰীয় বিমানবন্দৰত, সেই তাৰে ওপৰত এটা গোচৰ এটা আছিল 2016 চনৰ। সাংবাদিকক পিছে জুবিনে নজনালে আদালতলৈ অহাৰ উদ্দেশ্য। বিহুৰ শুভেচ্ছা দিবলৈ জুবিনে হেনো আহিছিল আদালতলৈ। আদালত চৌহদতো জুবিন অনুৰাগীৰ ৰূপত দেখা গল বহু অধিবক্তাক। নাই, বহাগ বিহু শেষ হল যে, সেইকাৰণে সকলোকে শুভেচ্ছা জনাবলৈ আহিলোঁ। ভিডিঅ' জাৰ্নেলিষ্ট অমিতৰ সৈতে হিমাংশু চহৰীয়া, আসাম টকছ।